ৰাজহুৱা খণ্ডৰ উদ্যোগ আসাম পেট্ৰকেমিকেলছ লিমিটেডৰ পৰা আহিছে এটা আশাব্যঞ্জক খবৰ। পঞ্চাশ বছৰীয়া উদ্যোগটোৱে বিগত 2020-21 বৰ্ষত বিক্ৰী আৰু লাভ অৰ্জনত ভংগ কৰিছে সৰ্বকালৰ অভিলেখ। ND24ৰ আগত এই সুখৰ খবৰটো দিলে উদ্যোগটোৰ অধ্যক্ষ বিকুল ডেকাই। 2021-22 চনত আমি কোম্পানীটো 50 বছৰীয়া যি জয়যাত্ৰা আছিলে এই জয়যাত্ৰাৰ ভিতৰত সৰ্বাধিক আমি লাভ কৰিবৰ কাৰণে আমি সেইটো সক্ষম হৈছিলোঁ। আৰু বিশেষকৈ যিটো আমাৰ মাৰ্কেটিং টীম আছে এই মাৰ্কেটিং টীমটোৱে আমাক যথেষ্ট সহযোগিতা কৰিছে। তেওঁলোকে আমাৰ দক্ষতা প্ৰদৰ্শন কৰিবৰ কাৰণে তেওঁলোক আমাক সক্ষম হৈছে। যোৱা দিনবিলাকত আমি যিটো ৰেট পাইছিলোঁ যে আমাৰ উৎপাদিত যি সামগ্ৰী এই মানে উৎপাদিত সামগ্ৰীৰ যিটো আমি মূল্য পাইছিলোঁ এই তাতকৈ এবাৰ আমি বহুত বেছি মূল্য লাভ কৰিবৰ কাৰণে আমি পাৰিছোঁ। নামৰূপস্থিত উদ্যোগটোৰ দৈনিক উৎপাদন ক্ষমতা 100 মেট্ৰিক টন, কিন্তু এই পৰিসংখ্যা যাতে আৰু বৃদ্ধি হয় তাৰ বাবে লোৱা হৈছে বিশেষ ব্যৱস্থা। 100 মেট্ৰিক টন মিথানল উৎপাদনকাৰী উদ্যোগটোৱে যাতে 500 মেট্ৰিক টনলৈ উৎপাদন বঢ়াব পাৰে তাৰ বাবেও সম্পূৰ্ণ হৈছে উৎপাদনক্ষম প্ৰকল্পৰ নতুন কাম। উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে আমি 500 টন দৈনিক উৎপাদনক্ষম এটা আকৌ মিথানল প্ৰকল্পৰ কাম আমি হাতত লৈছোঁ। সেইটো একেবাৰে শেষ পৰ্যায়ত আছে। আমি এমাহ দুমাহৰ ভিতৰতে আমি তাক আমি এই ক্ষেত্ৰত আমি মাননীয় মুখ্যমন্ত্ৰীৰ লগত আমি কথা বতৰা পাতিব লাগিব। তেখেতে যিধৰণে আমাক গাইডলাইন দিয়ে সেই গাইডলাইন মতে সেইটোক আমি মানে কমিশ্যনিং কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। আৰু খুব কম সময়ৰ ভিতৰতে অসমবাসী ৰাইজে এটা ভাল খবৰ পাব। উৎপাদন আমি 100 মেট্ৰিক টন আছিলে আমাৰ দৈনিক, 100 মেট্ৰিক টনৰ লগত আৰু 500 মেট্ৰিক টন যোগ হ'ব। উদ্যোগটোৰ লাভাংশৰ মূল্যাংকন হয় প্ৰত্যেক ত্ৰিমাসিকত। প্ৰথম আৰু দ্বিতীয় ত্ৰিমাসিকত উদ্যোগটোৱে লাভৰ মুখ দেখে 6 কোটি টকাকৈ। আমি হিচাপ কৰিছিলোঁ আমি আমাৰ যিহেতু মানে আমাৰ কোম্পেনীৰ ত্ৰিমাসিকভাৱে আমাৰ লাভ লোকচানৰ হিচাপ আমি গণনা কৰোঁ। আৰু প্ৰথম ত্ৰিমাসিকত আমি প্ৰায় 6 কোটি টকা লাভ কৰিবৰ কাৰণে আমি সক্ষম হৈছিলোঁ। এইটো ত্ৰিমাসিক যোৱাকালি শেষ হৈছে। আৰু মই যিটো উপৰুৱাভাৱে তেওঁলোকৰ লগত মই খা খবৰ কৰিছোঁ এইটো ত্ৰিমাসিকতো আমি 6 কোটি টকা লাভ কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ। পুনৰ ঠন ধৰি উঠা উদ্যোগটোৱে নিবনুৱা যুৱক যুৱতীৰ বাবে মুকলি কৰি দিছে সম্ভাৱনাৰ দুৱাৰ। বিগত 6 মাহত উদ্যোগটোত নিযুক্তি লাভ কৰিছে 200 গৰাকী শিক্ষিত যুৱক যুৱতী। অধ্যক্ষ বিকুল ডেকাৰ মন্তব্য, ভৱিষ্যতে আৰু অধিক নিযুক্তি প্ৰদান কৰিব পৰা যাব অসম পেট্ৰকেমিকেলছ লিমিটেডত। আমি যোৱা দিনবিলাকত যোৱা 6টা মাহত আমাৰ উদ্যোগটোত প্ৰায় 200 গৰাকী যুৱক যুৱতীক আমি প্ৰত্যক্ষভাৱে কৰ্মসংস্থাপন দিবৰ কাৰণে আমি সক্ষম হৈছোঁ। আৰু এটা কথা আপোনালোকক মই দৃঢ়তাৰে কৈছোঁ যে আমাৰ কোম্পেনীৰ সঠিক পৰিচালনাৰ কাৰণে আমি যোৱা দিনবিলাকত যি আমি যি নিযুক্তি প্ৰদান কৰিলোঁ অবিতৰ্কিতভাৱে কোনো কাৰো প্ৰশ্নৰ সন্মুখীন নোহোৱালৈকে নোহোৱাকৈ আমি এই নিযুক্তি প্ৰদান কৰিবৰ কাৰণে সক্ষম হৈছোঁ। আৰু যোৱা দিনবিলাকত মই আজি নিশ্চয় ক'ম যে অধ্যক্ষ হিচাপে এই ক্ষেত্ৰত মই যথেষ্ট মই তৎপৰ আছিলোঁ আৰু অবিতৰ্কিতভাৱে এই নিযুক্তি প্ৰদান কৰিবৰ কাৰণে প্ৰদান কৰাত মই সক্ষম হোৱাৰ কাৰণে মই আজি মুহূৰ্তত মই স্বস্তি লাভ কৰিবলৈ মই সক্ষম হৈছোঁ। উদ্যোগটোৰ এই জয়যাত্ৰাৰ বাবে অধ্যক্ষগৰাকীয়ে চৰকাৰ, কৰ্মচাৰী আৰু বিষয়াৰ পৰা পোৱা সহযোগিতাৰ কথাও দোহাৰে। ভিডিঅ' জাৰ্নেলিষ্ট হিতেশ ডেকাৰ সৈতে তেজস্বী ভাস্কৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।